নমস্কাৰ মই আমাৰ জিমনাষ্টিক্স কোচ মই আজি আপোনালোকৰ ওচৰলৈ দুটা টপিক লৈ পেলাই আহিছোঁ ফাৰ্ষ্ট টপিকটো হৈছে গভৰ্ণমেণ্টে যেতিয়া ফাৰ্ষ্ট 21 ডেইজ লকডাউন দিছিলে তেতিয়া মানে এইটো কি চিষ্টেমত কি হিচাপত দিছিলে তাৰ ওপৰত এটা ডিছকাশ্যন আৰু ছেকেণ্ডতে হৈছে যেতিয়া আমাৰ ল'ৰা ছোৱালীবিলাক এতিয়া চব ঘৰত আছে যে প্ৰেক্টিচ কিছুমানে কৰিছে কিছুমানে কৰা নাই বা কিছুমানৰ ঘৰত স্পেচ নাই ইমান কৰিবলৈ তো এনেকুৱা টাইমত ল'ৰা ছোৱালীৰ ডায়েট কেনেকুৱা হ'ব বা কেনেকুৱা কি খুৱাব তাৰ ওপৰত ডিছকাশ্যন চলিব তো আশা কৰিছোঁ ভিডিঅ'টো আগলৈকে চাব আপোনালোকে তো ফাৰ্ষ্ট কথাটো হৈছে গভৰ্ণমেণ্টে যেতিয়া ফাৰ্ষ্ট 21 ডেইজ লকডাউন দিছিলে তাৰ এইটো কাৰণেই দিছিলে যে কোনোবা পেচেণ্টৰ গাত যদি কৰোণা ভাইৰাছ সোমাইছে তো তাৰ বডিত চিম্পটমছবিলাক দেখিবলৈ 14 ডেইজ লাগে চাৰিদিনৰ পৰা 14 ডেইজ লাগে ঠিক আছে আৰু যদি তেওঁ ডে ওৱানৰ পৰা যদি গম পোৱা গৈছে যে তেওঁৰ বডিত কৰোণা ভাইৰাছটো আছে তো এনেকুৱা টাইমত তেওঁৰ ৰিকভাৰীৰ কাৰণে ট্ৰিটমেণ্টৰ কাৰণে মিনিমাম 21 ডেইজ লাগে সেইটো এটা কাৰণ আৰু ছেকেণ্ডতে হৈছে যে কৰোণা ভাইৰাছৰ যোনটো আমাৰ ফাইট এইটো বহুত দীঘলীয়া হোৱাৰ চান্সো আছে দেখা পাইছে যে অলৰেডি আমাৰ থাৰ্ড মে'লৈকে আপোনাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া আমাৰ লকডাউনটো বঢ়ালে সেইটো আমাৰ ভালৰ কাৰণে হৈছে আমাৰ ভালৰ কাৰণে দিছে তেওঁ সেইটো আমি মানিব লাগিব আমি চবেই মানিম এইটো বস্তু কিন্তু কথাটো হৈছে যে ইমান দীঘলীয়া আমি ঘৰত থকাটো ইমান ইজি বস্তু নহয় সেইটো কাৰণে আমাৰ বডিত যদি আমি কিবা এটা হেবিট আমি বনাব লাগে তো চাইকিয়াট্ৰিষ্টবিলাকে এইটো ৰিচাৰ্চৰ পৰা গম পাইছে যে যিকোনো কাম আমি যদি 21 ডেইজৰ কাৰণে কৰোঁ তো আমাৰ এইটো লাহে লাহে এটা হেবিট হৈ যায় তো সেইটো এটা কাৰণ যে ফাৰ্ষ্ট 21 ডেইজ যদি আমি লকডাউন আৰামছে মানিব পাৰিছোঁ আমি অভিয়াছলি আমি দীঘলীয়া লকডাউন আমি মানিব পাৰিম আৰু ইণ্ডিয়া নিশ্চয় এইটো ফাইট জিকিব আমাৰ ইণ্ডিয়া ছাকচেছ হ'ব ছেকেণ্ডতে এইটো লকডাউন পিৰিয়ডত যেতিয়া ল'ৰা ছোৱালী চব ঘৰত থাকিব যোনবিলাকে স্পৰ্টছ স্পেচিয়েলি কৰে স্পৰ্টছৰ ল'ৰা ছোৱালীখিনিৰ কাৰণে এটা ডাঙৰ প্ৰব্লেম কি তেওঁলোকৰ যিটো প্ৰটিনৰ যোনটো ৰিকুৱাৰমেণ্ট হয় প্ৰটিনটো মানে মাৰ্কেটত বহুত মাৰ্কেটটো নাই তথাপিও যদি মাছ মাংসৰ কথা ক'ব যায় মাছ মাংসটো ইমান ইজিলি পোৱা যোৱা নাই বা ইজিলি পোৱা মানে কি পালেও এইটো খোৱাটো ইমান সুবিধাজনক নহ'ব কাৰণ কোনে কি বস্তু মাছ মাংস কেনেকৈ কি খুৱায় এতিয়া আপোনালোকে দেখা নাপাব আপোনাৰ ঘৰত গৈ পেলাই বস্তুটো দি থৈ আহিব কিজনী 3 দিন আগত মৰা বস্তু আপোনাক খুৱাব পাৰে তো সেইটো বস্তু আপোনালোকে ইমান ইজিলি একচেপ্ট কৰাটো ভাল এটা নহ'ব তো মই ভাবোঁ যে এনেকুৱা টাইমতে যদি আপোনাৰ ল'ৰা ছোৱালীৰ কাৰণে ভাল এটা প্লেন এইখিনি যিখিনি খোৱা বস্তু আমাৰ চকুৰ আগত আছে সেইখিনিৰ ওচৰতে যদি আপোনালোকে এটা ভাল ডায়েট প্লেন বনাই লয় তো আপোনালোকে নিশ্চয় ল'ৰা ছোৱালীবিলাকক ফিট কৰি ৰাখিব পাৰিব কাৰণ এবাৰ যদি বডি ৱেইটটো আপোনাৰ বাঢ়ি যায় বা ফেট পাৰ্চেণ্টেজ বাঢ়ি যায় তো তেওঁ আকৌ নতুনকৈ ষ্টাৰ্ট কৰিব লগা হ'ব যেতিয়া আপোনাৰ এইবিলাক লকডাউন খতম হ'ব বা তেওঁ আকৌ স্পৰ্টছত যাব খেলিবলৈ যাব তেতিয়া তেওঁ আকৌ বডি ৱেইট আকৌ কমাব লাগিব ফেট কমাব লাগিব তাৰপিছত আকৌ গেম ষ্টাৰ্ট কৰিব তো এনেকৈ অলৰেডি আমাৰ আমি লছতে চলি আছোঁ তাৰপিছত আকৌ লছ হ'ব অভিয়াছলি বেলেগ বেলেগ জেগাত আমাৰ বহুত লছ হৈছে তো যোনবিলাক স্পৰ্টছৰ মানুহ তেওঁলোকেতো নিজৰ প্লেনিং ঠিক ৰাখিব লাগিব ন যে লকডাউন খতম হ'ব আমি এনেকৈ আকৌ প্ৰেক্টিচ ষ্টাৰ্ট কৰিম তো প্ৰেক্টিচ যে ষ্টাৰ্ট কৰিব যদি বডিটো যদি লাহে লাহে আনফিট হৈ যায় ফেট পাৰ্চেণ্টেজ বাঢ়ি যায় বা ল'ৰাটো যদি বেছি উইক হৈ যায় তেতিয়া আপোনাক কি কৰিব তো তাৰ কাৰণে মই ভাবিছোঁ যে এইখিনি যিখিনি আমাৰ ফ্ৰণ্টত আমি খোৱা বস্তু পাইছোঁ সেইখিনিৰ ওপৰত বেছ কৰি পেলাই আমাৰ চবৰে ওচৰত এটা এটা ডায়েট প্লেন আমি ফ'ল' কৰাটো দৰকাৰ স্পেচিয়েলি স্পৰ্টছ পাৰ্চনৰ কাৰণে বেলেগ বেলেগ স্পৰ্টছৰ কাৰণে ডায়েট প্লেন সদায় বেলেগ বেলেগ হ'ব বেলেগ বেলেগ পাৰ্চনৰ কেলৰি ৰিকুৱাৰমেণ্টটো বেলেগ বেলেগ আমি জিমনাষ্টিকৰ কথা ক'ব গ'লে 4 বছৰৰ পৰা 8 বছৰৰ বাচ্চাৰ কাৰণে আপোনাৰ 1400 কেলৰিৰ পৰা 1800 কেলৰিলৈকে লাগে ঠিক আছে তো সেনেকৈ চাব গ'লে 14 ইয়াৰ্চৰ পৰা 18 ইয়াৰ্চলৈকে 2500 বা 2500 কেলৰি হ'লে আমাৰ হৈ যায় চাফিচিয়েণ্ট থাকে তথাপিও ঘৰত তেওঁ থাকিব তাতকৈ অলপ কম হ'লেও কথা নাই তো থুলমূলকৈ ক'ব গ'লে এটা বস্তু সঁচা কথা যে আপোনালোকে যদি আমি এতিয়া লকডাউনৰ সময়ত আমি কি পাইছোঁ আমি ৰাইচ পাইছোঁ আমাৰ ওচৰত বা দালি কিবাকিবি আৰু সৰু সুৰা কিবাকিবি শাক পাচলি আছে ঠিক আছে তাৰ ভিতৰত আপোনালোকে থুলমূলকৈ এটা বস্তু ফ'ল' কৰিব নন ভেজ খাওক নাখাওক যদি আপোনালোকে ঘৰত গাখীৰৰ আপোনালোকে সুবিধা আছে তো আপোনালোকে পনীৰ বনাই খাব পাৰিব ঘৰতে বনাই পেলাই আৰু ছেকেণ্ডতে হৈছে যে ল'ৰা ছোৱালীৰ কাৰ্বহাইড্ৰেট থকা বস্তু অলপমান অলপ কমাই দিব কাৰণ ল'ৰা ছোৱালী মৰ্ণিং যদি প্ৰেক্টিচ কৰেও বা ইভিনিং যদি এটা টাইম প্ৰেক্টিচ কৰেও তো তথাপিও অভাৰঅল দিনটোত এনেই থাকিব তো এনেকৈ কেলৰি ইমান দৰকাৰ নাই তো যদি আপুনি বেছি কেলৰি বডিত সোমাই দিয়ে অভিয়াছলি ফেট বাঢ়িব তো ল'ৰা ছোৱালী দেখাত অলপ ফিট হ'ব আনফিট হ'ব বা পিছত স্পৰ্টছ আকৌ ষ্টাৰ্ট কৰা তেওঁলোকৰ অলপমান প্ৰব্লেম হ'ব পাৰে
তো যদি আপনাদের কোনো বিষয় যে মই আপনালোক এখন ডায়েট প্ল্যান বনাই দিও তো আপনালোক নিশ্চয় কমেন্ট বক্সত মোক কব মই আপনালোক পার্সোনালি সবকে এখন এখন ডায়েট প্ল্যান বনাই দিম আশা করছো আপনালোক ভিডিওটি ভাল পাব আর আপনালোক যদি আপনালোক কমেন্ট মানে বিচারে যদি ডায়েট প্ল্যান সবকে বিচার বনাই দিম মই তো আপনালোক নিশ্চয় কমেন্ট দিব মই